নমস্কার বন্ধু বান্ধৱীসকল, আজি আমি পূৰ্বাঞ্চল জি কে অসম নামৰ আমাৰ এই চেনেলটোত আমি অসমৰ ইতিহাসত মাইলৰ খুঁটি লেণ্ডমাৰ্কছ ইন আসাম হিষ্ট্ৰি নামৰ অসম বুৰঞ্জীৰ তৃতীয়টি অধ্যায় আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। প্ৰথম ভিডিঅ'টি আহোমৰ ওপৰত আছিলে, দ্বিতীয়টি আছিলে তিনিটা উল্লেখযোগ্য বংশাৱলী, চুতীয়া, কোচ আৰু কছাৰীসকলৰ ওপৰত। চতুৰ্থটো ভিডিঅ'ত মই কিছুমান প্ৰশ্ন যিবোৰ অসমৰ বিভিন্ন পৰীক্ষাত আহি থাকে তাত লিখিত আকাৰত দিবলৈ যত্ন কৰিম। এই তিনিটা ভিডিঅ'ৰ পৰা আমি যিখিনি প্ৰশ্ন পালোঁ আৰু এই ভিডিঅ'টিত বিশেষকৈ আমি প্ৰথমৰ পৰা যিবোৰ উল্লেখযোগ্য ঘটনা ঘটিছিলে স্বাধীনতা আন্দোলনৰ সময়লৈকে আমি আলোচনা কৰিবলৈ চমুকৈ যত্ন কৰিম, যাতে আমি এটা জকা বুৰঞ্জীৰ ঘটনাৱলীবিলাকৰ এটা জকা বা ফ্ৰেম মনত আমি তৈয়াৰ কৰি ল'ব পাৰোঁ। তাৰপিছত আমি এই ঘটনাবিলাক জানিলে বিভিন্ন কথা আমি মনত ৰিলেট কৰিব পাৰিম, অৰ্থাৎ তুলনা কৰি কিছুমান কথা মনত ৰাখিব পাৰিম। মই প্ৰথমটি ভিডিঅ'তে কৈছিলোঁ যে বুৰঞ্জী পঢ়িবলৈ হ'লে আমি ঘটনা আকাৰে বা কাহিনী আকাৰে বা সাধু আকাৰে মনত ৰাখিব লাগে। গতিকে আমি আৰু সময় নষ্ট নকৰি পোনপটীয়াকৈ আমি ইতিহাসৰ কথা আলোচনা কৰোঁ। আহক, লেণ্ডমাৰ্কছ ইন আসাম হিষ্ট্ৰী আমি ক'ব পাৰোঁ। প্ৰথম ঘটনাটো আছিলে আৰু বিভিন্ন ধৰণৰ ঘটনা আছে, কিন্তু যিবোৰ পৰীক্ষাৰ উদ্দেশ্যত গুৰুত্বপূৰ্ণ মই সেইখিনি কথা ইয়াত অন্তৰ্ভুক্ত কৰিবলৈ সম্পূৰ্ণ যত্ন কৰিছোঁ। তুৰ্বকৰ আক্ৰমণ প্ৰথম ঘটনাৱলী আছিলে, তুৰ্বকৰ অসম আক্ৰমণ। 1532 চনত যেতিয়া স্বৰ্গদেউ চুহুংমুং অন্য এফালে দফলা জনজাতীয় আক্ৰমণৰ লগত আহোম সাম্ৰাজ্য যেতিয়া ব্যস্ত হৈ আছিলে যুদ্ধত, তেতিয়া বংগৰ নবাবৰ সেনাপতি তুৰ্বকে অসম আক্ৰমণ কৰি বহুখিনি আগুৱাই আহিছিলে, অৰ্থাৎ সফল হৈছিলে। কিয় সফল হৈছিলে? স্বৰ্গদেউ চুহুংমুং বেলেগ দিশত দফলাৰ আক্ৰমণ প্ৰতিৰোধত ব্যস্ত হৈ আছিলে। তেতিয়া সেনাপতি ফ্ৰাচেংমুং বৰগোহাঁইক তুৰ্বকে হত্যা কৰে। ফ্ৰাচেংমুং আছিলে মূলা গাভৰুৰ স্বামী। ফ্ৰাচেংমুঙৰ মৃত্যুৰ প্ৰতিশোধ ল'বলৈ মূলা গাভৰুৱে নিজে ঘোঁৰাত উঠি যুদ্ধ কৰিছিলে আৰু সেইটো এটা মাইলৰ খুঁটি নিচিনা আছিলে। আৰু লগত মূলা গাভৰু মৃত্যুবৰণ কৰিলে, পাছত কনচেং বৰপাত্ৰ গোহাঁয়ে তুৰ্বকক হত্যা কৰে আৰু ডিঙিটো কাটি লৈ আহে কনচেং বৰপাত্ৰ গোহাঁয়ে। আৰু সেই যুদ্ধৰ পৰাহে মোগলে যি খাৰবাৰুদ ব্যৱহাৰ কৰিছিলে সেয়া আহোমে শিকে। গতিকে আমি প্ৰথমটো উল্লেখযোগ্য ঘটনা তুৰ্বকৰ আক্ৰমণ চমুকৈ ইয়াতে চালোঁ। এতিয়া আহিলে মীৰ জুমলাৰ আক্ৰমণ। এই সময়ত ৰজা আছিলে জয়ধ সিংহ, যাক চুতামলা বুলি আমি জানো। চুতামলাই গড়গাঁও এৰি থৈ পলাইছিলে মীৰ জুমলাৰ আক্ৰমণত, সেইকাৰণে ভগনীয়া ৰজা বুলি কোৱা হয়। শেষত এখন সন্ধি হৈছিলে, সন্ধিখনৰ নাম ঘিলাজৰী ঘাটৰ সন্ধি, 1563 চনত হৈছিলে। এই সন্ধিখন আহোমৰ বাবে এখন লজ্জাজনক সন্ধি বুলি ক'ব পাৰি। ৰমণী গাভৰু, যাৰ প্ৰকৃত নাম আছিলে নাংচেনক ঔৰংজেৱৰ, সেই সময়ত ৰজা আছিলে ঔৰংজেব, মীৰ জুমলাই যেতিয়া আক্ৰমণ কৰিছিলে, ঔৰংজেৱৰ পুত্ৰ আজম তৰালৈ বিয়া দিছিলে ৰমণী গাভৰু। তাত ৰমণী গাভৰুৱে নাম লৈছিলে ৰহমত বেগম বানু।
গতিকে সুতামলাৰ দিনত যি আক্ৰমণ হৈছিলে গড়গাঁও অধিকাৰ কৰিছিলে। ইয়াৰ পিছত আহিলে শৰাইঘাটৰ যুদ্ধ। শৰাইঘাটৰ যুদ্ধ 1671 চনত ঔৰংজেবৰ দিনতে হৈছিলে প্ৰথম, তেতিয়া যেতিয়া ঔৰংজেবে সেনা পঠিয়াইছিলে অসম আক্ৰমণ কৰিবলৈ। চক্ৰধৰ সিংহ ৰজা আছিলে। চক্ৰধৰ সিংহৰ দিনত গুৱাহাটী আৰু পাণ্ডু লাচিত বৰফুকনে উদ্ধাৰ কৰে। কিন্তু শৰাইঘাটৰ প্ৰকৃত যুদ্ধখন 1671 চনত হয়। 1669 চনত চক্ৰধৰ সিংহৰ মধুমেহ ৰোগত মৃত্যু হয়। ফলত 1671 চনত উদয়াদিত্য সিংহ ৰজা আছিলে, তেওঁৰ দিনতহে আচল যুদ্ধখন হৈছিলে। আৰু মোগলৰ সেনাপতি আছিলে ৰামসিংহ। ইয়াৰ পিছত আহিলে ইটাখুলিৰ ৰণ। ইটাখুলিৰ ৰণত 1681 চনত মোগল আৰু আহোমৰ শেষ ৰণ আছিলে। গদাধৰ সিংহ ৰজা আছিলে। ইয়াতে মোগলৰ লগত আহোমৰ শেষ ৰণ হৈছিলে। মোৱামৰীয়া বিদ্ৰোহ, ই এটা উল্লেখযোগ্য ঘটনা বুলি আহোম সাম্ৰাজ্য পতনৰ এটা মূল কাৰণ। মোৱামৰীয়াসকল হ'ল মটক মৰাণ গোষ্ঠীৰ তিনিচুকীয়াৰ ফালে তেখেতলোকৰ বংশাৱলী আছিলে, সাম্ৰাজ্য আছিলে। শিৱসিংহৰ দিনত ঘটনাখিনি চাব, মোৱামৰীয়াৰ বিদ্ৰোহ কেইবাৰো হৈছিলে। বিশেষকৈ 1769 চনত আৰম্ভ হৈ 1805লৈকে প্ৰায় 5 বাৰ সৰু ডাঙৰকৈ আক্ৰমণ হৈ আছিলে। তাৰে 3টা আক্ৰমণ ডাঙৰ আছিলে, আমি সেই বিষয়ে চাম। শিৱসিংহ যেতিয়া ৰজা হৈছিলে, শিৱসিংহৰ ছত্ৰভংগৰ যুগ আছিলে। ৰুদ্ৰসিংহৰ ভায়েক শিৱসিংহ, গদাধৰ সিংহৰ পুতেক, ছত্ৰভংগৰ যুগ হোৱাত বৰৰজা ফুলেশ্বৰীক ৰজা পাতি শাসনভাৰ চলাইছিলে। সেই তেতিয়া কীৰ্তিচন্দ্ৰ বৰবৰুৱা বহুত প্ৰভাৱশালী হৈ উঠিছিলে। কীৰ্তিচন্দ্ৰ বৰবৰুৱা তেতিয়া নহয়, তাৰপিছত শিৱসিংহৰ ৰাণী ফুলেশ্বৰীয়ে এবাৰ কি কৰিছিলে, দুৰ্গা পূজাত মোৱামৰীয়া মহন্তসকলক বলিৰ তেজেৰে ফুট দিবৰ যত্ন কৰিছিলে। ইয়াতে অসন্তুষ্ট হৈছিলে তেওঁলোক আৰু মোৱামৰীয়াৰ প্ৰকৃত বিদ্ৰোহ আৰম্ভ কেতিয়া হৈছিলে, তেতিয়া সেই যেতিয়া তেনেকুৱা বাধ্য কৰাইছিলে ফুট ল'বলৈ ৰজাই মহন্তসকলক, তেতিয়া লক্ষীসিংহ, তেতিয়া বিদ্ৰোহৰ উকমুকনি এটা গঢ়ি উঠিছিলে। লক্ষীসিংহ ৰুদ্ৰসিংহৰ পুত্ৰ লক্ষ্মীসিংহ যেতিয়া ৰজা হৈছিলে, তেতিয়া কীৰ্তিচন্দ্ৰ বৰবৰুৱা প্ৰভাৱশালী হৈ উঠিছিলে। লক্ষীসিংহৰ বৰণ ক'লা আছিলে, ৰুদ্ৰসিংহৰ অবৈধ পুত্ৰ বুলি পুৰোহিতসকলে মানি ল'ব বিচৰা নাছিলে। কিন্তু কীৰ্তিচন্দ্ৰ বৰবৰুৱাই লক্ষীসিংহক ৰজা পাতি নিজে শাসন কৰিবলৈ যত্ন কৰিছিলে। আচলতে শিৱসিংহৰ পিছত হৈছিলে ৰজা প্ৰমত্তসিংহ, প্ৰমত্তসিংহৰ পিছত ৰাজেশ্বৰ সিংহ, তাৰপিছতহে লক্ষীসিংহ ৰজা হৈছিলে। গতিকে লক্ষীসিংহৰ দিনত 1769 চনত বিদ্ৰোহ আচলতে গঢ়ি উঠিছিলে। এবাৰ কি হৈছিলে, কীৰ্তিচন্দ্ৰ বৰবৰুৱাই মৰাণ নেতা নাহৰক বহুত অপমানিত কৰিছিলে আৰু শাৰীৰিকভাৱেও উপদস্থ কৰিছিলে, যেতিয়া ৰজাক মাত লগাইছিলে। কিন্তু কীৰ্তিচন্দ্ৰ বৰবৰুৱাক মাত মতা নাছিলে। নাহৰে তেতিয়া মোৱামৰীয়া মহন্তসকলৰ লগত লগ লাগি কি কৰিছিলে, বিদ্ৰোহ ঘোষণা কৰিছিলে। বাগনে নিজকে, বাগন নামৰ নেতাজনে নামৰূপৰ ৰজা ঘোষণা কৰিছিলে, লগত কছাৰীসকলে সহায় কৰিছিলে। কছাৰীসকলে সহায় কৰিছিলে, আমি পাইছিলোঁ কৃষ্ণচন্দ্ৰ নাৰায়ণ যেতিয়া কছাৰী ৰজা আছিলে 1803 চনত, তেতিয়া শৰণ, যেতিয়া কছাৰীসকলে মোৱামৰীয়াসকলক শৰণ দিছিলে, তেতিয়া যুদ্ধ হয় আহোমৰ লগত। সেই যুদ্ধত কছাৰীসকল পৰাজিত হয়। গতিকে কছাৰী লগ লাগিছিলে মোৱামৰীয়াসকলৰ লগত। ৰাঘ নামৰ যিজন নেতা আছিলে, ৰাঘক ৰজা পাতে, বাগনক ৰজা নাপাতে, কিন্তু মোৱামৰীয়া মহন্তই ৰাঘক ৰজা পাতে। ক্ষমা কৰিব, ৰাঘক নহয়, ৰাঘ এজন মোৱামৰীয়া নেতা আছিলে, নাহৰৰ পুত্ৰ। এই নাহৰৰ পুত্ৰ ৰমাকান্তক ৰজা পাতিছিলে আৰু ৰংপুৰ দখল কৰিছিলে। কিন্তু এই ৰাঘ বুলি কোৱাজনক যেতিয়া নেতা নাপাতিলে, ৰাঘ সেনাপতি বৰফুকনে হৈ থাকিলে, বৰবৰুৱা হৈ থাকিলে ৰাঘ। কিন্তু অত্যাচাৰ বাঢ়ি গ'ল, ফলত প্ৰজাই ওলোটা বিদ্ৰোহ কৰিবলৈ ল'লে মোৱামৰীয়াসকলৰ ওপৰত।
তেতিয়া মণিপুৰৰ ৰাণী কুৰংগনয়নীয়ে, কুৰংগনয়নী আছিলে ৰাজেশ্বৰ সিংহৰ পত্নী, ৰাজেশ্বৰ সিংহৰ দিনত লতা কটা যি ৰণ হৈছিলে, লতা কটা ৰণ, মণিপুৰৰ ৰজা জয় সিংহৰ লগত মানৰ যেতিয়া আক্ৰমণ হৈছিলে, মানে আক্ৰমণ কৰিছিলে, তেতিয়া হৰনাথ নামৰ এজন সেনাপতিৰ লগত সৈনিক পঠাই মণিপুৰক সহায় কৰিছিলে। তেতিয়া কুৰংগনয়নীক ৰাজেশ্বৰ সিংহলৈ বিয়া দিছিলে। এই কুৰংগনয়নীয়ে তেতিয়া লক্ষীসিংহৰ দিনত যি বিদ্ৰোহ হৈছিলে, সেই বিদ্ৰোহৰ যেতিয়া ৰংপুৰ এৰি থৈ গুচি গৈছিলে, ৰমাকান্তৰ পুত্ৰ, নাহৰৰ পুত্ৰ ৰমাকান্ত ৰজা হৈছিলে, তেতিয়া কুৰংগনয়নীয়ে মোৱামৰীয়া নেতাক হত্যা কৰি পুনৰ আহোম সাম্ৰাজ্য ৰক্ষা কৰিছিলে। এয়া হ'ল প্ৰথম আক্ৰমণৰ কথা, 1769 চনত যিটো আক্ৰমণ হৈছিলে, 1769 আক্ৰমণটোৰ কথা আমি আলোচনা কৰিলোঁ। ইয়াৰ পিছত সেই সময়ত গৌৰীনাথ সিংহ ৰজা হ'ল, লক্ষীসিংহৰ পিছত গৌৰীনাথ সিংহ যেতিয়া ৰজা হ'ল 1882 চনত, তেতিয়া পূৰ্ণানন্দ বুঢ়াগোঁহাই মন্ত্ৰী আছিলে। তেতিয়া গৌৰীনাথ সিংহয়ো মোৱামৰীয়া নিধন নীতিকে পালন কৰে, ফলত কি হ'ল, পুনৰ বিদ্ৰোহ হ'ল। পূৰ্ণানন্দ বুঢ়াগোঁহাই কৌশলেৰে বিদ্ৰোহ বা অতি পাৰদৰ্শিতা বিদ্ৰোহ দমন কৰিছিলে, গড়গাঁও দখল কৰে মোৱামৰীয়াসকলে, পূৰ্ণানন্দ বুঢ়াগোঁহাই অতি কৌশলেৰে বা পাৰদৰ্শিতাৰে ৰাজধানী উদ্ধাৰ কৰিছিলে। কিন্তু কি হ'ল, গৌৰীনাথ সিংহই আক্ৰমণ যিহেতু চলি থাকিলে, সেইকাৰণে গৌৰীনাথ সিংহই ৰাজধানী যোৰহাটলৈ তুলি নিছিলে, যোৰহাটলৈ ৰাজধানী তুলি লৈ যায়। আৰু শেষত 1792 চনত ৱেলেছ, কেপ্টেইন ৱেলেছৰ ইংৰাজৰ সহায় বিচাৰে, ইংৰাজ তেতিয়া অসমলৈ আহিবলৈ এটা সুযোগ পায়, এটা মাইলৰ খুঁটি, ইংৰাজৰ আক্ৰমণ, ইংৰাজৰ যি প্ৰভাৱ তেতিয়া বৃদ্ধি হয়। আৰু কেপ্টেইন ৱেলেছে 1794 চনত মোৱামৰীয়াসকলক দমন কৰি গৌৰীনাথ সিংহক ৰজা পাতি থৈ ঘূৰি গুচি যায়। 1799 চনত শেষ আক্ৰমণ, শক্তিশালী আক্ৰমণ হয় বেংমৰাত, তিনিচুকীয়া জিলাৰ বেংমৰাত কি হয়, ৰাজধানী পাতে, আৰু ৰাজধানী কোনে পাতে, মটকসকলৰ সৰ্বানন্দ সিংহ, শ্ৰেষ্ঠ ৰজা সৰ্বানন্দ সিংহই বেংমৰাত ৰাজধানী পাতে, আহোমেও সন্ধিৰ জৰিয়তে, অৰ্থাৎ এটা চুক্তিৰ জৰিয়তে বেংমৰাত তেওঁলোকক স্থাপিত কৰে। তাৰপিছত 1803 চনত আৰু 1805 চনত চেগা চুৰুকাকৈ মোৱামৰীয়া বিদ্ৰোহ হৈ থাকে। মোৱামৰীয়া বিদ্ৰোহে আহোম সাম্ৰাজ্যৰ বেলি মাৰ যোৱাই বুলি ক'ব পাৰি, ই এটা আভ্যন্তৰীণ ভুল আছিলে, অৰ্থাৎ ৰজাই পুৰোহিতৰ কথা শুনি মোৱামৰীয়াসকলক অত্যাচাৰ কৰাটো মোগল, আহোম সাম্ৰাজ্যৰ কাৰণে পতনৰ কাৰণ। ইয়াৰ পিছত আহিলে উল্লেখযোগ্য ঘটনা মানৰ আক্ৰমণ। বদন চন্দ্ৰ বৰফুকন আৰু পূৰ্ণানন্দ বুঢ়াগোঁহাই, বদন চন্দ্ৰ বৰফুকন আৰু পূৰ্ণানন্দ বুঢ়াগোঁহাই দুজন সমানেই মন্ত্ৰী, সেই সময়ত প্ৰভাৱশালী হ'বলৈ বিচাৰিছিলে, চন্দ্ৰকান্ত সিংহ তেতিয়া ৰজা আছিলে। পূৰ্ণানন্দই ভাল আছিলে, কিন্তু বদন চন্দ্ৰই পূৰ্ণানন্দ বুঢ়াগোঁহাই মনে মনে হিংসা কৰিলে। শ্ৰীনাথ বৰগোঁহাইয়ে পুৰন্দৰ সিংহক ৰজা পাতে, তেতিয়া পুৰন্দৰ সিংহ ৰজা হ'ল বুলি গম পায় মানে দ্বিতীয়বাৰ অসম আক্ৰমণ কৰে 1819 চনত। 1819 চনত চন্দ্ৰকান্তক পুনৰ ৰজা পাতি থৈ যায় মানে, কিন্তু চন্দ্ৰকান্তই কি কৰিলে, এইবাৰ নিজে মানৰ যি অধীনত্ব দলিয়াই পেলাবলৈ মনস্থ কৰিলে, ফলত 1821 চনত পুনৰ মান অসমলৈ আহিলে, মানে অসম আক্ৰমণ কৰি যোগেশ্বৰ সিংহক ৰজা পাতি থৈ যায়। চন্দ্ৰকান্তৰ লগত যি ৰণ হৈছিলে মানৰ মহগড় নামৰ ঠাইত, সেই ৰণত মানৰ আক্ৰমণৰ ফলত ইংৰাজে 1824 চনত ব্ৰহ্মদেশ আক্ৰমণ কৰে, ফলত 1826 চনত সন্ধি হয় 24 ফেব্ৰুৱাৰী তাৰিখে ইয়াণ্ডাবুত। এইডোখৰলৈকে বুৰঞ্জীৰ, ইংৰাজৰ আগৰ বুৰঞ্জীৰ মাইলৰ খুঁটিখিনি আমি আলোচনা কৰিলোঁ। ইয়াৰ পিছত ইংৰাজে যেতিয়া দখল কৰে, তেতিয়া প্ৰথম বিদ্ৰোহ হয় গুমধৰ কোঁৱৰে কৰে 1828 চনত, মই চমুকৈ কৈ গৈছোঁ এইখিনি। তাৰপিছত পিয়লি ফুকন আৰু জীউৰাম দুলীয়া বৰুৱাক ফাঁচি দিয়া হয় 1830 চনত শিৱসাগৰৰ পাৰত, 1830 চনত। পিয়লি ফুকন আৰু এজন আছে পিয়লি বৰুৱা, সেইটো পিছত পাওঁ আমি, গুমধৰ কোঁৱৰে প্ৰথম বিদ্ৰোহ কৰে, পিয়লি ফুকন, জীউৰাম দুলীয়া বৰুৱাই ফাঁচি দিয়ে 1830 চনত শিৱসাগৰত, মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ফাঁচি দিয়ে 1858 চনৰ 23 ফেব্ৰুৱাৰী, সেইটো চিপাহী বিদ্ৰোহৰ ফলত।
আৰু সেই সময়ত এজন উল্লেখযোগ্য নেতা আছিল বাহাদুৰ গাঁওবুঢ়া। মই ইয়াত মূল মূল ঘটনাকেইটা আলোচনা কৰিছো চমুকৈ, যিকেইটা পৰীক্ষাৰ কাৰণে গুৰুত্বপূৰ্ণ। আৰু এই পিয়লি ফুকন আছিলে বদন চন্দ্ৰ বৰফুকনৰ পুত্ৰ, সেইটো আমি মনত ৰাখিব পাৰোঁ। ইয়াৰ পিছত ফুলগুৰি ধেৱা হৈছিলে 1861 চনত, কৃষক বিদ্ৰোহ কিছুমান হৈ আছিলে, ফুলগুৰি ধেৱা নগাঁৱত হৈছিলে, আমি ফুলগুৰি ধেৱা বেলেগকৈ চাম। পথৰুঘাটৰ ৰণ হৈছিলে 1894 চনত, বৰ্তমান দৰং জিলা, দৰং জিলাৰ পথৰুঘাটত 1894 চনত উল্লেখযোগ্য কৃষক বিদ্ৰোহ হয়। ফুলগুৰি ধেৱা ভাৰতবৰ্ষৰ কৃষক আন্দোলনৰ প্ৰথম বুলি ক'ব পাৰি ইতিহাসৰ মতে প্ৰথম। ইয়াৰ পিছত আহিলে স্বাধীনতা আন্দোলন, ইয়াৰ পিছত আৰম্ভ হয়। ই 1894ৰ পৰা 1921লৈকে অসমত বিশেষ উল্লেখযোগ্য স্বাধীন ইংৰাজৰ বিৰুদ্ধে বিদ্ৰোহ হোৱা নাছিলে। এই সময়ত কেইটামান উল্লেখযোগ্য ঘটনা হৈছিলে। ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ফৰ্ম হৈছিলে 1800 বা ভাৰতীয় জাতীয় কংগ্ৰেছ 1885 চনত, তেতিয়া অসমত হোৱা নাছিলে, ইমান প্ৰভাৱ নাছিলে। অসমত প্ৰথম আছিলে 1903 চনৰ অসম এছ'চিয়েচন, যোৰহাটত অসম এছ'চিয়েচন প্ৰতিষ্ঠা হৈছিলে, আৰু 1916 চনত অসম ছাত্ৰ সন্মিলন গঠন হৈছিলে। তাৰ মাজত আমি এটা ক'ব পাৰোঁ, 1889 চনত জোনাকী যেতিয়া প্ৰকাশ পাইছিলে কলিকতাৰ পৰা, বেজবৰুৱাদেৱৰ, লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ সম্পাদনাত, তেতিয়া এটা বৌদ্ধিক আন্দোলন হৈছিলে ভাষাৰ কাৰণে। 1921 চনত আমি চাইছোঁ অসমত প্ৰথম অসম প্ৰাদেশিক কংগ্ৰেছ যেতিয়া গঠন হৈছিলে, তৰুণৰাম ফুকন তেতিয়া সভাপতি হৈছিলে, আৰু পাণ্ডুত অধিৱেশন হৈছিলে, মহাত্মা গান্ধী সেইবাৰ প্ৰথম অসমলৈ আহিছিলে, এইটো এটা উল্লেখযোগ্য ঘটনা। ইয়াৰ পিছত উল্লেখযোগ্য ঘটনাটো হ'ল 1935 চনত গোপীনাথ বৰদলৈ মন্ত্ৰীসভাৰ মুখ্যমন্ত্ৰী হয়, অন্তৰ্বৰ্তীকালীন মুখ্যমন্ত্ৰী হয়। কিন্তু দ্বিতীয় বিশ্বযুদ্ধত ভাৰতে অংশগ্ৰহণ কৰাৰ কাৰণে ইংৰাজে অনুমতি নোলোৱাৰ কাৰণে পদত্যাগ কৰিছিলে সকলোৱে, ফলত গোপীনাথ বৰদলৈ পদত্যাগ কৰে, এইটো উল্লেখযোগ্য ঘটনা আছিলে। 1942 চনৰ 8 আগষ্টত যেতিয়া ভাৰতীয় আন্দোলন হৈছিলে, কনকলতা শ্বহীদ মুকুন্দ কাকতি, এইটো এটা শ্বহীদ হোৱাটো এইটো এটা উল্লেখযোগ্য ঘটনা। ইয়াৰ পাছত সৰু পথাৰত কুশল কোঁৱৰক ফাঁচি দিছিলে, ৰেল লাইন বগৰোৱাৰ পৰাত কুশল কোঁৱৰক ফাঁচি দিয়াটো এটা উল্লেখযোগ্য ঘটনা। আৰু দুটা উল্লেখযোগ্য ঘটনা মাজতে হৈছিলে স্বাধীনতাৰ পিছত, 16 নম্বৰ যিটো উল্লেখযোগ্য ঘটনা বুলি কৈছোঁ, 1960 চনৰ যিটো ভাষা আন্দোলন, ভাষা 1931 চনত পিয়ল মতে অসমত বাংলা ভাষা প্ৰয়োগ কৰা হয়, কিন্তু 1960 চনত অসমীয়া সমাজে আন্দোলন কৰে। ৰঞ্জিত বৰপূজাৰী তেতিয়া শ্বহীদ হয়, কটন কলেজৰ ছাত্ৰাবাসত থকা ৰঞ্জিত বৰপূজাৰী শ্বহীদো হয়, আৰু তেনে সূৰ্য বৰা শিলচৰত শ্বহীদ হয়। গতিকে সেইটো ভাষা আন্দোলন বুলি কয়, চৰকাৰী ভাষা অসমীয়া কৰিব লাগে বুলি আন্দোলন হয়, কিন্তু বৰাকভেলীৰ মানুহে বাংলা ভাষা লাগে বুলি কয়। ইয়াৰ পিছত আহিলে মাধ্যম আন্দোলন, মাধ্যম আন্দোলনটো বেলেগ, ভাষা আন্দোলনটো বেলেগ। মাধ্যমটো হ'ল গুৱাহাটী আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ভাষা অসমীয়া কৰিব লাগে বুলি 1972 চনত আন্দোলন হৈছিলে। এই আন্দোলনটো কিছুমান শ্বহীদ হৈছিলে, কিছু লোক, দুই এজন। আৰু শেষত আহিলে উল্লেখযোগ্য ঘটনা, অসম আন্দোলনৰ ফল অসম চুক্তি, 1885 চনৰ 15 আগষ্টত অসম চুক্তি স্বাক্ষৰিত হয়। ভিত্তিবৰ্ষ 1966 বুলি হৈছিলে, প্ৰথম ইন্দিৰা গান্ধীৰ দিনত হৈছিল, ইন্দিৰা গান্ধী আছিলে প্ৰধানমন্ত্ৰী, আৰু ইন্দিৰা গান্ধীৰ মৃত্যুৰ পাছত ৰাজীৱ গান্ধীৰ দিনত চুক্তি হয়, 1985 চনৰ 15 আগষ্টৰ পুৱতি নিশা, 1971 চনৰ 25 মাৰ্চ ভিত্তিবৰ্ষ বিদেশী বহিষ্কৰণৰ নিৰ্ধাৰণ কৰা হয় 1966ৰ পৰিৱৰ্তে। আৰু অসম আন্দোলন হৈ আছিলে 1969 চনৰ পৰা 1985 চনলৈ। অসম আন্দোলন এটা দীঘলীয়া অধ্যায়, এই বিষয়ে আমি বেলেগ ধৰণে আলোচনা কৰিব পাৰিম। গতিকে আশা কৰিলোঁ সম্পূৰ্ণ তুৰ্বকৰ আক্ৰমণৰ পৰা স্বাধীনতা আন্দোলনলৈকে আমি ভালেখিনি কথা ইয়াত আলোচনা কৰিলোঁ। মাজত কিছুমান কথা থাকি গৈছে, বিশেষকৈ আহোমৰ দিনত হোৱা পাইক প্ৰথা, পাইক প্ৰথা, শংকৰদেৱৰ দিনত হোৱা সাহিত্যাৱলী, এইবিলাকৰ বিষয়ে আমি বেলেগকৈ এটা সামাজিক ভিডিঅ'ত আলোচনা কৰিম। অসমৰ সামাজিক আৰু অৰ্থনৈতিক দিশৰ ওপৰত চমু ভিডিঅ' হ'ব, গতিকে ইয়াকে আমি সমাপ্ত কৰিব বিচাৰিছোঁ ইয়াতে। ভিডিঅ'টি সম্পূৰ্ণকৈ চালে মনত এটা জকা বহুৱাই ল'লে, অৰ্থাৎ হিষ্ট্ৰী এটা ফ্ৰেম বহুৱাই ল'লে আমি বহুখিনি কথা শিকিব পাৰিম। আশা কৰোঁ সকলোৱে ইয়াৰ পৰা যথেষ্ট কথা শিকিব পাৰিছে। ইয়াৰ পিছৰ ভিডিঅ'ত মই নিশ্চয় কিছুমান প্ৰশ্নাৱলী দিম, এই 3টা ভিডিঅ'ৰ ওপৰত যিখিনি পালোঁ, গতিকে চাই থাকিব, আৰু ভাল পালে চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।